আজি তৃতীয় পর্যায়ের অর্থাৎ অন্তিম পর্যায়ের নির্বাচনী যে ভোটগ্রহণ সেই ভোটগ্রহণ অব্যাহত আছে। চারিটাকৈ লোকসভা সমষ্টি বৰপেটা, ধুবুৰী, কোকৰাঝাৰ আৰু সমান্তৰালভাৱে গুৱাহাটী লোকসভা সমষ্টিত ভোটগ্রহণ অব্যাহত আছে। কিন্তু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে গুৱাহাটী লোকসভা সমষ্টিৰ এটা ভোটকেন্দ্ৰত এক হঠাৎ এক আচলতে অপ্ৰীতিকৰ ঘটনা সংঘটিত হৈছে। অপ্ৰীতিকৰ বুলি এইকাৰণে ক'ব লগা হৈছে যে এগৰাকী মহিলাক ভোটকেন্দ্ৰটোত থকা এগৰাকী পুলিং বিষয়ে আচলতে এগৰাকী মহিলাক বেয়া ব্যৱহাৰ কৰাৰ এক অভিযোগ উত্থাপন হৈছে। আৰু এই মুহূৰ্তত যিগৰাকী মহিলা কিৰণ ডেকা নামৰ যিগৰাকী মহিলাক বেয়া ব্যৱহাৰ কৰিছিল বা দুৰ্ব্যৱহাৰ কৰিছিল, সেই দুৰ্ব্যৱহাৰ কৰা সেই মহিলাগৰাকীৰ স্বামী মোৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে আৰু মই তেখেতৰ সৈতে পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম। আচলতে কি হৈছিল ঘটনাটো, কি হৈছিল যিহেতু ভোটগ্ৰহণ অব্যাহত আছে, কিন্তু তাৰ মাজতে কি হৈছিল আপোনাৰ পত্নীৰ সৈতে বা সহধৰ্মীৰ সৈতে? আমি আহি শাৰীত থিয় হ'লোঁ। এইটো ভোটকেন্দ্ৰত আমি প্ৰায় 40 বছৰতকৈ বেছি ভোট দি আছোঁ। আমাক ছিনিয়ৰ চিটিজেন কাৰণে সোনকালে সোমাব দিলে, সেইটো ভাল কথা। ভিতৰলৈ গৈ মোৰ পৰিবাৰৰ হাতখন ভঙা, গতিকে প্লাষ্টাৰ কৰা আছে, তাৰোপৰি বিষ, গোটেই গাতে বিষ। তথাপিও সোমোৱাৰ পিছত মই প্ৰথমে ভোট দিলোঁ। তেওঁ যিহেতু প্লাষ্টাৰ আছে গতিকে চহী কৰিব পৰা নাই, টিপ চহী দিলে। মই ভোট দি ওলাই আহিলোঁ বাকচটোৰ সন্মুখৰ পৰা, তাৰপিছত তেওঁ সোমাল। তেওঁ মোক কেৱল এটা কথাই সুধিছে, নম্বৰ। সেইটোতে মোৰ পৰিবাৰ মোক সদায় অধিকাৰ আছে, মই ক'লোঁ। তেনেতে প্ৰিজাইডিং অফিচাৰজনে এজন বিহাৰী, খুব সম্ভৱ কাৰণ অসমীয়া বুজি নাপায়, মুখৰ পৰা অসমীয়া শব্দ এটা ওলোৱা নাই, সেইজনে ক'লে, হিন্দীতে কৈছে ইতনা দিন ভোট ডালতে হো কেছে ডালতে হো পাতা নি, সেইবুলি চোঁচা মাৰি আহিছে আপোনাৰ সন্মুখতে, মোৰ সন্মুখতে। মই তেওঁ ওলাই অহাৰ পিছত ভোট দিলে, তাৰপৰা আঁতৰি অহাৰ পিছত মই কৈছোঁ, ৰ তই দেখিছ নাই হাতখন ভঙা, তই দেখিছ নাই চুহি কৰিব পৰা নাই, তই অলপ ভালকৈ ক'ব পাৰ, আৰু ইমান বেয়া ব্যৱহাৰৰ বিষয়া প্ৰিজাইডিং বিষয়া আজি 40 বছৰে পোৱা নাই। আৰু আচৰিত কথা, মই প্ৰথম যিজনক সুধিছোঁ তেওঁক কৈছোঁ 810, তেওঁ বুজি পোৱা নাই, হিন্দীত ক'ব লগা হৈছে। তাৰপিছত 800, মোৰ পৰিবাৰৰ 800 অসমীয়া ভাষা বুজি পোৱা কোনো লোক নাই নেকি? বুজি পাই তেওঁ বুজিয়েই পোৱা নাই। তাৰপিছত মই কৈছোঁ পৰিবাৰৰ 811, সেইটো বুজি পোৱা নাই। এনেকুৱা এটা অৱস্থাত আমাক পেলাইছে। আৰু মই কৈছোঁ নাই, এনেকুৱা অভদ্ৰ প্ৰিজাইডিং অফিচাৰ আজিলৈকে পোৱা নাছিলোঁ। যিটো আপুনি সুদীৰ্ঘকাল আপোনাৰ যিটো বয়স, সেই বয়সটো যিহেতু আপুনি পাৰ কৰিছে, গতিকে এই মুহূৰ্তত এনে এটা যি ঘটনা সংঘটিত হৈছে, এই ঘটনাক লৈ আপুনি ECIক বা নিৰ্বাচনী আয়োগক কিবা অভিযোগ দিব নেকি? আপুনি দিম, অলপ আৰক্ষী থানাত কিবা অভিযোগ দিব? মই অলপ পিছতে ঘৰলৈ গৈ মই গোটেইখন লিখি উলিয়াম, লিখি উলিয়াই মই CEO বা ৰিটাৰ্ণিং বিষয়া আটাইখিনিকে দিম, আৰু হয়তো মই দৰকাৰ হ'লে FIRও দিম, কাৰণ তেওঁ এইটো বেয়া ব্যৱহাৰ কৰিছে। কেৱল তেওঁ থাকিব পৰা নাই বিষয়ৰ কাৰণে, সেইকাৰণে ঘৰলৈ সোনকালে গ'ল। পুলিং বিষয়াগৰাকীৰ নাম আপুনি কিবা জানিছে? চাব খুজিছিলোঁ, তেওঁ বায়ুপতি ঢাকি দিছে, উল্টাই দিয়ে, মই নিজে হাত দিয়া নাই। মই কেৱল কৈছোঁ আপুনি এইখন ঠিক কৰি দিয়ক, মই ফটোখন ল'ব খুজিছোঁ, আপোনাৰ পৰিচয়টো লাগে মোক। কৈছে নেই ডেংগে, কিউ চাই আপুনি নেই ডেংগে, মানে ইমান পঠুৱা। আৰু তেতিয়া নিৰাপত্তাৰ দায়িত্বত থকা যিসকল লোক আছিল তেওঁ নাছিল? নাথাকে নাথাকে, তেওঁলোকতো ভিতৰত নাথাকে। তেওঁলোকক জনাইছিল আপুনি? গেটত থকা কেইজনেতো দেখি আছে, দেখি আছে, তেওঁলোকে দেখি আছে। মই অসম আৰক্ষীৰ কোনো লোক নাছিল নেকি তাত? তাত দুজন আছিলে, ক'ৰ নাজানো, মই চোৱা নাই। কেৱল মোক মহিলাগৰাকীয়ে কৈছে ছাৰ বাদ দিয়ক, আৰু মই কৈছোঁ নহয় নহয়, এইটো ব্যৱহাৰ কৰিছে, বাদ দিব নোৱাৰোঁ। আৰু বাকী ভোটাধিকাৰসকলেও দেখিয়ে আছিল? বাহিৰৰখিনিয়ে কৈছে ছাৰ এই নিদিব, ভোটাৰসকলেতো দেখি আছিল, চিনি পায়, বেছিভাগে মই উজান বজাৰতে থাকোঁ, তেওঁলোকৰ উজান বজাৰ, কৈছে ছাৰ এই নিদিব। কি ক'ব বিচাৰিব মুখ্যমন্ত্ৰীগৰাকীকে হওক বা নিৰ্বাচন আয়োগক কি আহ্বান জনাব বিচাৰিব? এইখন নিৰ্বাচন এজন মুখ্য নিৰ্বাচন আয়ুক্তৰ ওপৰতো মোৰ বিশ্বাস নাই ব্যক্তিগতভাৱে। তেওঁ যে সুকলমে গোটেইটো পৰিচালনা কৰি আছে, নিষ্ঠাৰে কৰি আছে, নিয়ম নীতিৰ মাজেৰে কৰি আছে, মই নাভাবোঁ, মোৰ বিশ্বাস নাই। আৰু সেই বিশ্বাস নথকাৰ মোৰ অধিকাৰ আছে, কাৰণ যিবোৰ কথা দেখি আছোঁ। তেওঁ নিৰ্বাচন ঘোষণা কৰাৰ দিনটোত তেওঁ চব প্ৰশ্নৰে উত্তৰ দিছে, এটা প্ৰশ্নৰ উত্তৰ দিয়া নাই VVPATৰ।
এজনে ভিভিপেট সম্পর্কে খুঁজেছিল তো সেই প্রশ্নটা এড়াইছিল কিয় নির্বাচন আয়ুক্ত নির্বাচন হেৰি বাছিবৰ কাৰণে মুখ্য ন্যায়াধীশক আঁতৰাই দিলে কিয় আৰু মোদীয়ে যিবোৰ কথা কৈ আছে যেন কোনো আয়ুক্তই এইবোৰ কথা আচলতে সহ্য কৰিব নালাগে। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এগৰাকী আছিল উজান বজাৰ নিবাসী বসন্ত ডেকা আৰু বসন্ত ডেকাৰ যিগৰাকী পত্নী কিৰণ ডেকা তেখেতলোকে আচলতে এই যিটো ভোটকেন্দ্ৰ আছে মোৰ পিছফালে দেখিছে এই ভোটকেন্দ্ৰটোতে এগৰাকী পুলিং বিষয়াই দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ ইতিমধ্যে উত্থাপন কৰিছে আৰু তেওঁ স্পষ্টভাৱে তেওঁ অন কেমেৰা তেওঁ মন্তব্য কৰিছে যে তেওঁ ই চি আইক অভিযোগ দাখিল কৰিব, আৰক্ষী থানাত দৰকাৰ হ'লে আৰক্ষী থানাতো তেওঁ এফ আই আৰ দাখিল কৰিব। গতিকে কি কাৰণত আচলতে তেনেদৰে ক'বলগা হৈছিল বা এগৰাকী জ্যেষ্ঠ ব্যক্তি দুগৰাকী জ্যেষ্ঠ ব্যক্তি কিয় এনেদৰে দুৰ্ব্যৱহাৰ কৰিবলগা হ'ল সেই সমগ্ৰ ঘটনা যদি তদন্ত কৰে তেনেহ'লে পোহৰলৈ নিশ্চিতভাৱে আহিব। কিন্তু বসন্ত ডেকাই কোৱাৰ দৰে যদিহে হিন্দীভাষী লোক বা তেওঁলোকে যদি অসমীয়া কোনো এগৰাকীয়ে যদি অসমীয়া বুজি নাপায় তেন্তে সেইটো অতি পৰিতাপৰ বিষয় কাৰণ অসমীয়া লোকসকলে ইয়াত ভোটদান কৰিবলৈ আহিছে। গতিকে অসমীয়া বুজি নোপোৱা লোকসকলৰ জৰিয়তে এটা ভোটকেন্দ্ৰ যদি চলাইছে তেনেহ'লে অতি পৰিতাপৰ বিষয়। আৰু সমান্তৰালভাৱে মই দেখুৱাইছোঁ এই মুহূৰ্তত সেই যিটো ভোটকেন্দ্ৰ, মই মোৰ সতীৰ্থগৰাকীক অলপ আগুৱাই আহিবলৈ অনুৰোধ জনাম। এইটো হৈছে ভোটকেন্দ্ৰ আৰু এই ভোটকেন্দ্ৰটোত এই মুহূৰ্তত যদি কওঁ যি ভোটগ্ৰহণ প্ৰক্ৰিয়া, সেই ভোটগ্ৰহণ প্ৰক্ৰিয়া যিহেতু অব্যাহত আছে আৰু সেই ভোটগ্ৰহণ প্ৰক্ৰিয়া অব্যাহত থকাৰ মাজতে কিন্তু 12:30ৰ পৰা ধৰি 1 বজাৰ ভিতৰত এই যি ঘটনা, এই ঘটনা সংঘটিত হৈছিল। আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছতে আচলতে তেখেতে সংবাদ মাধ্যমৰ সৈতে তেওঁ যোগাযোগ কৰিছিল আৰু সংবাদ মাধ্যমৰ সৈতে যোগাযোগ কৰাৰ পিছতেই এই মুহূৰ্তত আমি তেখেতৰ মন্তব্য গ্ৰহণ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু এইখন যি 35নং নিউ গুৱাহাটী বিধানসভা সমষ্টিৰ অন্তৰ্গত 14নং উজান বজাৰ শিশু বিদ্যালয় এই যিটো ভোটকেন্দ্ৰ, এই ভোটকেন্দ্ৰটোতে এই অপ্ৰীতিকৰ ঘটনা সংঘটিত হৈছে। আৰু এই ঘটনা সংঘটিত হোৱাৰ পিছতেই বসন্ত ডেকা নামৰ এই ব্যক্তিগৰাকীয়ে তেখেতৰ পত্নীৰ হৈ আচলতে যি অভিযোগ দাখিল কৰিম বুলি তেওঁ ইতিমধ্যে মন্তব্য কৰিছে। কিন্তু পৰিতাপৰ বিষয়টো পুনৰবাৰ ক'বলগীয়া হৈছে, পৰিতাপৰ বিষয়টো হৈছে ভোটকেন্দ্ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া অব্যাহত আছে কিন্তু তাৰ মাজতেই এনেদৰে জ্যেষ্ঠ এগৰাকী ব্যক্তিক, জ্যেষ্ঠ এগৰাকী মহিলাক যি দুৰ্ব্যৱহাৰ কৰিছে বা দুৰ্ব্যৱহাৰ কৰাৰ যি ঘটনা, সেই ঘটনা কিন্তু অতিকৈ লজ্জাজনক। আৰু ইয়াৰ এটা সুবিচাৰ ইতিমধ্যে আশা কৰিছে বসন্ত ডেকা নামৰ ব্যক্তিগৰাকীয়ে। গতিকে আমিও আশা কৰিছোঁ যে বসন্ত ডেকাই ন্যায় পাওক, বসন্ত ডেকাৰ পত্নীয়ে ন্যায় পাওক আৰু এই যি ঘটনা, এই ঘটনাৰ যাতে পুনৰাবৃত্তি নহয় তাৰ প্ৰতি দৃষ্টি ৰাখক নিৰ্বাচন আয়োগ কিংবা প্ৰতিগৰাকী লোকে। আৰু এই ভোটকেন্দ্ৰটোতেই এই মুহূৰ্ততো যিহেতু ভোটগ্ৰহণ প্ৰক্ৰিয়া অব্যাহত আছে কিন্তু তাৰ মাজতে এই অপ্ৰীতিকৰ যি ঘটনা, এই ঘটনা সংঘটিত হোৱা পৰিলক্ষিত হৈছে।